অৱশেষত মুকলি আকাশৰ তললৈ আহিল চানা উল্লাহ। ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত অনাৰীৰে কেপ্টেইন চানা উল্লাহক বিদেশীৰ অভিযোগত বন্দী কৰি ৰখা হৈছিল ডিটেনশ্যন কেম্পত। গোৱালপাৰাৰ ডিটেনশ্যন কেম্পত বন্দী কৰি ৰখা হৈছিল চানা উল্লাহক। অৱশেষত শুকুৰবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিছিল চানা উল্লাহৰ জামিন আবেদন। অৱসৰপ্ৰাপ্ত সেনা বিষয়াজনৰ জামিন মঞ্জুৰ কৰি ভাৰত চৰকাৰ অসম চৰকাৰ এন আৰ চি কৰ্তৃপক্ষলৈ জাননীও জাৰি কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে। কেনেকৈ আৰু কি পৰিস্থিতিত চানা উল্লাহক বিদেশী সজাই বন্দী কৰি ৰখা হৈছিল সেই সন্দৰ্ভত চৰকাৰৰ পৰা স্পষ্টীকৰণ বিচাৰিছিল আদালতে। গুৱাহাটী উচ্চ ন্যায়ালয়ে শুকুৰবাৰে জামিন মঞ্জুৰ কৰাৰ পিছত যাৱতীয় প্ৰক্ৰিয়াৰ মাজেৰে চানা উল্লাহক মুকলি কৰি দিয়া হয়। শনিবাৰে গোৱালপাৰাৰ ডিটেনশ্যন কেম্পৰ পৰা চানা উল্লাহক মুকলি কৰি দিয়াৰ সময়ত সৃষ্টি হয় আনন্দমুখৰ পৰিৱেশ। মই মানে আদালতে যিটো ৰায় দিলে আমি খুবেই সুখী আৰু এতিয়া তেখেতক ইয়াৰ পৰা লৈ যোৱা হ'ল, এতিয়া আপোনাৰ আমিনগাঁও এছ পি অফিচলৈ লৈ যাব। তেওঁলোকৰ সম্পূৰ্ণ বৈধ নথিপত্ৰ আছে, কেৱল বৰ্ডাৰ পুলিচৰ আৰু এফ টিকটৰ বলি হৈছে তেওঁলোকে কেৱল মুছলমানৰ ভাগিক সংখ্যালঘু হোৱাৰ বাবে। চানা উল্লাহৰ ঘটনাটোৱে প্ৰমাণ কৰিলে যে বহু ভাৰতীয় নাগৰিকক বিদেশী ন্যায়াধীকৰণ আৰু সীমান্ত আৰক্ষীয়ে তেওঁলোকে একপক্ষীয়ভাৱে তেওঁলোকক বিদেশী হৈছে ডিটেনশ্যন কেম্পত আবদ্ধ কৰি ৰাখিছে। সাতগাঁৱৰ চানা উল্লাহৰ গৃহগাঁৱৰ একাংশ লোকে গামোচা ফুলৰ টোৰা আদিৰে আদৰণি জনাই ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত বিষয়াজনক স্বামীক আদৰণি জনোৱাৰ উদ্দেশ্যে গোৱালপাৰাৰ ডিটেনশ্যন কেম্পত উপস্থিত হৈ গৈ চানা উল্লাহৰ পত্নীও আৰু আমাৰ হাইকোৰ্টৰ আৰু আমাৰ ইন্দ্ৰাজীৰ আৰু আমি ধন্যবাদ দিওঁ। এতিয়াতো কি ক'ম আৰু, এতিয়া আৰু ভালেই লাগিছে আৰু ইমানখিনি কিছু দুখত হ'ব পাৰিছোঁ। গোৱালপাৰাৰ পৰা ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত বিষয়া চানা উল্লাহক লৈ অনা হয় কামৰূপ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ। কামৰূপৰ সীমান্ত আৰক্ষী শাখাত চানা উল্লাহৰ জামিনৰ সকলো প্ৰক্ৰিয়া সম্পন্ন কৰা হয়। জামিনদাৰ আৰু আমানত ধনৰ প্ৰক্ৰিয়াও সীমান্ত আৰক্ষীৰ কাৰ্যালয়তেই সম্পন্ন কৰা হয়। আদালতৰ নিৰ্দেশ মতে দুজন জামিনদাৰ আৰু 20,000 টকাৰ আমানত ধনৰ বিনিময়ত মুকলি কৰি দিয়া হয় চানা উল্লাহক। ইফালে আদালতৰ নিৰ্দেশতহে সেনা বিষয়া চানা উল্লাহ মুকলি আকাশৰ তললৈ আহিল বুলি উল্লেখ কৰি বিষয়টোৰ প্ৰসংগত ৰাজ্য চৰকাৰক সমালোচনা কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আজি হাইকোৰ্টত তেওঁলোকে এপ্লিকেশ্যন ফাইল কৰাৰ ক্ষেত্ৰত হাইকোৰ্টে তেখেতক জামিন দিছে যে অসম চৰকাৰে এই ক্ষেত্ৰত যিখিনি উদ্বিগ্নতাই হওক যিখিনি প্ৰচেষ্টাই হওক তেওঁক ৰিলিজ কৰিবৰ কাৰণে যি প্ৰচেষ্টা চলাব লাগিছিল সেই নকৰাৰ কাৰণে মই অসম চৰকাৰক যে তেওঁলোক কণ্ডেম তেওঁলোকক নিন্দনীয়। যিজন দাস যিজনে ইনভেষ্টিগেশ্যন অফিচাৰ আছিল যিজনৰ কাৰণে তেওঁ ডিটেনশ্যন কেম্পত থাকিবলগীয়া হ'ল, ৰংটোন কনফাইনমেণ্ট বুলি কয়, সেইজনৰ বিৰুদ্ধে এজাহাৰ দিয়া স্বত্বেও আজি সেইজনক আজিলৈকে এৰেষ্ট কিয় কৰা নাই, তাৰ বিৰুদ্ধে অনুসন্ধান কিয় কৰা নাই। মুকলি আকাশৰ তললৈ আহিল চানা উল্লাহ, কিন্তু কেনেকৈ বিদেশী ঘোষিত হৈ ডিটেনশ্যন কেম্পত কটাবলগীয়া হ'ল চানা উল্লাহে? ভাৰতীয় সেনাৰ এজন অৱসৰপ্ৰাপ্ত বিষয়াৰ ক্ষেত্ৰতেই যদি এনে হয় সৰ্বসাধাৰণ লোকে কেনে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে সেয়া সহজেই অনুমেয়। ব্যুৰ' ৰিপৰ্ট, 2x5।